নলবাৰী গৰ্ডন ক্ৰিকেট একাডেমীৰ সাফল্য। জ্ঞানশ্ৰী বৰ্মনৰ পাছত ৰাজ্যিক দলত পুনৰ দুগৰাকী ছোৱালী ক্ৰিকেটাৰ। 2011 চনত নলবাৰী গৰ্ডন ক্ৰিকেট একাডেমীৰ জন্ম হৈছিল। জন্ম লগ্নৰে পৰাই তেওঁলোকে নলবাৰী ক্ৰিকেটৰ প্ৰচাৰ প্ৰসাৰ আৰু সুদৃঢ় ভেটি নিৰ্মাণ কৰাত অহোপুৰুষাৰ্থ প্ৰচেষ্টা অব্যাহত ৰখা পৰিলক্ষিত হৈছে। ইতিমধ্যে তেওঁলোকে সফলতাৰো মুখ দেখিবলৈ সক্ষম হৈছে। 2022 চনত জ্ঞানশ্ৰী বৰ্মনে একাডেমীৰ পৰাই গৈ নলবাৰী জিলা দলক প্ৰতিনিধিত্ব কৰি 19 বছৰ অনুৰ্ধত অসম দলত স্থান লাভ কৰিছে। জ্ঞানশ্ৰী আছিল নলবাৰী জিলাৰ প্ৰথমগৰাকী ৰাজ্যিক দলত স্থান লাভ কৰা মহিলা ক্ৰিকেটাৰ। ইয়াৰ পাছত অহা 26 ডিচেম্বৰ 2022 চনত ৰাজকোটত অনুষ্ঠিত হ'বলগীয়া 15 বছৰ অনুৰ্ধৰ এদিনীয়া মহিলা ক্ৰিকেট টুৰ্ণামেণ্টত অসম দলক প্ৰতিনিধিত্ব কৰিব গৰ্ডন ক্ৰিকেট একাডেমীৰ প্ৰশিক্ষণপ্ৰাপ্ত প্ৰাংগনা বৈশ্য আৰু কাকু বৰ্মনে। ক্ৰিকেটত ৰাজ্যিক দলত স্থান লাভ কৰাটো ইমান সহজ কথা নহয়, কিন্তু নিজৰ সাহস আৰু একাগ্ৰতাৰ জৰিয়তে তেওঁলোকে এই কথাটো সহজ কৰি পেলাইছে। ইয়াৰ বাবে তেওঁলোক ধন্যবাদৰ পাত্ৰ, কিয়নো নলবাৰী জিলাত ক্ৰিকেটৰ কোনোধৰণৰ আন্তঃগাঁথনি নাই। সুবিধাৰ অভাৱেও যেন ম্লান কৰিব পৰা নাই তেওঁলোকৰ ক্ৰীড়া প্ৰতিভা। গৰ্ডন ক্ৰিকেট একাডেমীৰ কংক্ৰিট পিটছতে তেওঁলোকে অনুশীলন কৰি আকাশ চোৱাৰ সপোন দেখিছে। ন্যূনতম মাচুল লৈ মহেশ্বৰ হালৈ, দিব্যজ্যোতি শৰ্মা, সঞ্জয় ঠাকুৰ আৰু মিহিৰ দত্তই দিনে নিশাই প্ৰশিক্ষকৰ ভূমিকা পালন কৰি থকা দেখা গৈছে। বৰ্তমান ক্ৰিকেট একাডেমীত 130 জন ল'ৰা আৰু 20 গৰাকী ছোৱালীয়ে ক্ৰিকেটৰ আদিপাঠ শিকাত ব্যস্ত আছে। গৰ্ডন ফিল্ডৰ উত্তৰ দিশৰ এচুকত কংক্ৰিট পিটছখন। ইয়াতে ক্ৰিকেট খেলুৱৈ হোৱাৰ সপোন দেখিছে ল'ৰা ছোৱালীসকলে। চৰকাৰৰ সহযোগিতা অবিহনে একাডেমীটো জীয়াই ৰখাটো কঠিন হৈছে। কোনোমতে জীয়াই ৰখা হৈছে যদিও খেলুৱৈসকলক ন্যূনতম সা সুবিধাও দিব পৰা নাই একমাত্ৰ আৰ্থিক অভাৱৰ বাবে। ক্ৰিকেট অত্যন্ত খৰচী খেল। একাডেমীৰ খেলুৱৈসকলে এখন বেট, এটা বল, পেড, গ্ল'ভছ কিনা দূৰৰ কথা, নিজৰ সাজ পোছাকখিনিকে যোগাৰ কৰি ল'ব নোৱাৰা অৱস্থা। এনে অৱস্থাত ক্ৰিকেটাৰ হোৱাৰ সপোন এইসকল ক্ৰিকেটাৰৰ ফলিয়াবনে? এয়াহে বৰ্তমান সময়ত পৰ্যালোচনাৰ বিষয়। গ্ৰামাঞ্চলৰ খেলুৱৈসকলে উখুৰা মুখুৰা খেলপথাৰত কাঠৰ বেট আৰু বাঁহৰ মুহাৰে বল তৈয়াৰ কৰি ক্ৰিকেট খেলি বল বাউণ্ডেৰী বা অভাৰ বাউণ্ডেৰীলৈ সহজতে মাৰি পঠিয়াবলৈ সক্ষম। অসমত যে প্ৰতিভাৱান খেলুৱৈ অভাৱ নাই এই কথা নিশ্চিত। এইসকল ক্ৰিকেটাৰক যদি গৰ্ডন ক্ৰিকেট একাডেমীৰ দৰে প্ৰশিক্ষণ কেন্দ্ৰবোৰত অৰ্হতাসম্পন্ন প্ৰশিক্ষকৰ জৰিয়তে বিজ্ঞানসন্মত দীৰ্ঘকালীন প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব পৰা যায়, তেতিয়াহ'লে অসমৰ ক্ৰিকেটাৰেও ৰাষ্ট্ৰীয় প্ৰতিযোগিতাসমূহত উন্নত প্ৰদৰ্শন দাঙি ধৰিব বুলি দৃঢ়তাৰে ক'ব পাৰি। নলবাৰীৰ পৰা দীপক কুমাৰ দাসৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।